আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিবস। এক কথাত কবলৈ গলে আন্তঃৰাষ্ট্ৰীয় যোগ দিবস হল বিশ্বৰ সকলো দেশকে সামৰি জাতি, ধৰ্ম আৰু ভাষাৰ ঊৰ্ধত সাৰ্বভৌমত্বক সমন্বয়ৰ এক আধ্যাত্মিক, সামাজিক আৰু সাংস্কৃতিক উৎসৱ। যোগ কেৱল এক ব্যায়ামেই নহয়, আভ্যন্তৰীণ একতাৰ ভাৱনা, জগত আৰু প্ৰকৃতিৰ বিষয়েও। যোগ আমাৰ গৌৰৱ, বিশ্ব একতাৰ এনাজৰী, সুস্থতাৰ বাস্তৱ প্ৰতিচ্ছবি। সেয়েহে বিশ্বৰ প্ৰতিখন দেশে একত্ৰিত হৈ একাগ্ৰতাৰে উদযাপন কৰে আজিৰ দিনটো। আপুনি এৰিব পাৰে, পেটটো একদম খালী কৰি দিব। তলত ৰাইট লেগ, ওপৰত আপুনি এৰিব পাৰে, পেটটো একদম খালী কৰি দিব।